নমস্কাৰ বন্ধু বান্ধৱীসকল কলিয়াবৰী একাডেমীলৈ স্বাগতম জনাইছোঁ বন্ধুসকল আজিৰ MCQ two numbers differ by 3 and their product is 504 then find the numbers দুটা সংখ্যাৰ মাজৰ পাৰ্থক্য যদি 3 হয় সিহঁতৰ পূৰণফল যদি 504 হয় তেনেহলে সংখ্যা দুটা উলিওৱা বন্ধুসকল আহকচোন এনেকুৱা ধৰণৰ অংকবোৰ কেনেকৈনো অতি সহজে সমাধান কৰে আমি তাকে চাওঁ ধৰো সংখ্যা দুটা x আৰু x minus 3 শৰ্তমতে x আৰু x minus 3 পূৰণফল 504 ইয়াৰ পৰা আমি কি পাওঁ x স্কয়াৰ minus 3x minus 504 is equal to 0 এই 504 টো মই সমান চিনৰ বাওঁফালে লৈ আহিলো গতিকে মাইনাস হ'ল ইয়াতে আপোনালোকে দেখিছে যে এইটো এটা দ্বিঘাত সমীকৰণ হ'ল আৰু দ্বিঘাত সমীকৰণ কেনেকৈ সমাধান কৰে তাৰ এটা ফৰ্মুলা আছে আমি সকলোৱে জানো quadratic formula বুলি কয় quadratic formula টো কি x - b plus minus root over b square minus 4ac divided by 2a quadratic formula টো যদি আমি এই দ্বিঘাত সমীকৰণটো আমি বহুৱাই দিওঁ তেনেহলে পাওঁ x minus bracket minus 3 plus minus root over minus 3 square minus 4 into 1 into minus 504 বুজি পাইছানে quadratic formula টো থকা a ৰ মান 1 b ৰ মান -3 আৰু c ৰ মান -504 গতিকে আমি এটা পালো x minus bracket minus 3 plus minus root over minus 3 square minus 4 into 1 into minus 504 divided by 2 into 1 বুজি পালে এতিয়া চাওক x minus a plus 3 plus minus root over minus 6 square কৰিলে 9 হ'ব এখিতে প্লাস কি হ'ল minus a plus হ'ল আৰু 504 into 4 is equal to 2016 মই একে কোবতে কৰিছো divided by 2 বুজি পাইছে now x is equal to 3 plus minus root over 2016 plus 9 is equal to 2025 divided by 2 x is equal to আমি কিমান পাই গলোগে 3 plus minus 2025 ৰ স্কয়াৰ ৰুট লওঁ 45 divided by 2 এতিয়া এটা কথা মন কৰিব আমি এই সমীকৰণটোত x ৰ মান প্লাসটো পাম আৰু মাইনাসটো পাম কাৰণ এখিতে প্লাস মাইনাস আছে গতিকে আমি অংকটো দুবাৰ কৰিছো এবাৰ প্লাসত কৰিছো এবাৰ মাইনাসত কৰিছো আপোনালোকে চাওক x যদি 3 plus 45 divided by 2 কৰো তেতিয়া হলে আমি পাও 45 plus 3 48 divided by 2 is equal to 24 আনহাতে x যদি 3 minus 45 divided by 2 কৰো তেতিয়া হলে আমি পাও -42 divided by 2 is equal to -21 বুজি পাইছে এতিয়া চাওক যদি x 24 হয় then x - 3 is equal to কিমান হ'ব 24 - 3 is equal to 21 আৰু যদি x 21 ধৰ then x - 3 is equal to -21 - 3 is equal to -24 হয় বন্ধুসকল আমি উত্তৰ পালো এটা সংখ্যা যদি 24 হয় আনটো সংখ্যা হ'ব 21 আৰু যদি এটা সংখ্যা -21 হয় তেনেহলে আনটো সংখ্যা হ'ব -24 ধন্যবাদ বন্ধুসকল